বছৰীয়া কিশোৰক অপহৰণ। মুক্তিপণৰ বাবদ 25 লাখ টকাৰ দাবী। বিদ্যালয়ৰ পৰা অহাৰ সময়তে অপহৰণ ছাত্ৰক। 22 জুলাইত সংঘটিত হৈছিল অপহৰণৰ ঘটনা। অন্য দিনৰ দৰে বিদ্যালয়লৈ বুলি ওলাই গৈছিল সদিয়াৰ সোনপুৰা উদয়পুৰ গাঁৱৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰী। কিন্তু বিদ্যালয়ৰ পৰা ঘৰলৈ উভতি অহাৰ পথত ৰোহিতক অপহৰণ কৰে দুৰ্বৃত্তই। অৰুণাচল প্ৰদেশৰ 28 মাইলৰ পৰা অপহৰণ ছাত্ৰজনক। স্কুলৰ পৰা আহি থকা অৱস্থাতে তেখেতক এই বাচ্চাজনক কোনোবা দুষ্কৃতিকাৰীয়ে কিডনেপ কৰিলে যিহেতু, আৰু পুলিচেও নিজৰ কামখিনি কৰি আছে, কিন্তু কাম কৰা অৱস্থাটো আমি ইমান ছেটিছফেকশ্যন নাই পোৱা যে আজিলৈকে সিহঁতি বাচ্চাজনক ওলাব পৰা নাই। জীৱিকাৰ সূত্ৰে পৰিয়ালৰ সৈতে অৰুণাচলৰ 28 মাইলত বাস কৰে নৰ বাহাদুৰ ছেত্ৰীয়ে। ড্ৰাগছ আসক্ত কোনো লোকে অপহৰণ কৰাৰ সন্দেহ 12 বছৰীয়া ৰোহিতক। অপহৰণৰ পিছতে ফোন যোগে 25 লাখ টকাৰ দাবী পিতৃ নৰ বাহাদুৰ ছেত্ৰীক। দাবী কৰা ধন নিদিলে ৰোহিতক প্ৰাণে মৰাৰ ভাবুকি দুৰ্বৃত্তৰ। ইফালে ছাত্ৰ অপহৰণ কাণ্ডত নজাছু তামাই আৰু গোবিন্দ তামাং নামৰ দুজন লোকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰক্ষীৰ সহযোগত সদিয়া আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ এটা দলে অৰুণাচলৰ বনাঞ্চলত কিশোৰজনৰ সন্ধানত চলাই আছে অভিযান। ডিগবৈৰ পৰা ৰীণা কাকতিৰ সহযোগত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বছৰীয়া কিশোৰক অপহৰণ। মুক্তিপণৰ বাবদ 25 লাখ টকাৰ দাবী। বিদ্যালয়ৰ পৰা অহাৰ সময়তে অপহৰণ ছাত্ৰক। 22 জুলাইত সংঘটিত হৈছিল অপহৰণৰ ঘটনা। অন্য দিনৰ দৰে বিদ্যালয়লৈ বুলি ওলাই গৈছিল সদিয়াৰ সোনপুৰা উদয়পুৰ গাঁৱৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰী। কিন্তু বিদ্যালয়ৰ পৰা ঘৰলৈ উভতি অহাৰ পথত ৰোহিতক অপহৰণ কৰে দুৰ্বৃত্তই। অৰুণাচল প্ৰদেশৰ 28 মাইলৰ পৰা অপহৰণ ছাত্ৰজনক। স্কুলৰ পৰা আহি থকা অৱস্থাতে তেখেতক এই বাচ্চাজনক কোনোবা দুষ্কৃতিকাৰীয়ে কিডনেপ কৰিলে যিহেতু, আৰু পুলিচেও নিজৰ কামখিনি কৰি আছে, কিন্তু কাম কৰা অৱস্থাটো আমি ইমান ছেটিছফেকশ্যন নাই পোৱা যে আজিলৈকে সিহঁতি বাচ্চাজনক ওলাব পৰা নাই। জীৱিকাৰ সূত্ৰে পৰিয়ালৰ সৈতে অৰুণাচলৰ 28 মাইলত বাস কৰে নৰ বাহাদুৰ ছেত্ৰীয়ে। ড্ৰাগছ আসক্ত কোনো লোকে অপহৰণ কৰাৰ সন্দেহ 12 বছৰীয়া ৰোহিতক। অপহৰণৰ পিছতে ফোন যোগে 25 লাখ টকাৰ দাবী পিতৃ নৰ বাহাদুৰ ছেত্ৰীক। দাবী কৰা ধন নিদিলে ৰোহিতক প্ৰাণে মৰাৰ ভাবুকি দুৰ্বৃত্তৰ। ইফালে ছাত্ৰ অপহৰণ কাণ্ডত নজাছু তামাই আৰু গোবিন্দ তামাং নামৰ দুজন লোকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰক্ষীৰ সহযোগত সদিয়া আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ এটা দলে অৰুণাচলৰ বনাঞ্চলত কিশোৰজনৰ সন্ধানত চলাই আছে অভিযান। ডিগবৈৰ পৰা ৰীণা কাকতিৰ সহযোগত তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।